30 বছৰে যতন কৰা 50 বছৰে যতন কৰা একে আছে কি কব চেষ্টা কৰিছো আসলে কেতু নিজৰ পটো উদ্ধৰ কৰি কিন্তু মই খাই ভাল কথাটো আজি গলে লৈ পাইছো এবাৰ আকিবাৰ এটা দিয়ক হাত চাপৰি বজাই পেলাই ৰাঘৱ সব 27 তাৰিখে ৰিলিজ হ'ব 27 পিছত খবলৈ চাই আৰু ভাল পাব আৰু কি কম বেশি কথা নকও ছবিখন চাই লওক দিয়ক তাকো এম এ পঢ়া চোৱাই তই বৰ বেছি সপোন দেখিছ নেকি আৰু সেই প্ৰথম প্ৰচেষ্টা হৈছে ইহঁত দুজন আৰু আশীৰ্বাদ কৰিব যাতে ইহঁতে ভাল ভাল কাম কৰি যাব পাৰে জনোৱাৰ প্ৰয়োজন আচলতে সেইটো বস্তু মই জুবিন গাৰ্গৰ পৰা কিছুমান বস্তু মই শিকিছোঁ যিহেতু তেওঁ মিছন চানা কাঞ্চনজংঘাৰ ৰত্না কৰে তাৰপিছত প্ৰচাৰটো যে ছবিৰ এটা পাৰ্ট আৰু সেইটো খুব দৰকাৰ আৰু ছবিখন সকলোৱে কষ্ট কৰিছে এখন ভাল ছবি দৰ্শকক উপহাৰ দিবৰ কাৰণে আমি যিহেতু ৰত্নাকৰ এটা পৰ্যায় পোৱাৰ পিছত এটা দায়িত্ব সকলোৰে বাঢ়ি গৈছে আমাৰ টীমৰ সেইকাৰণে সেই দায়িত্বটো নিষ্ঠা সহকাৰে পালন কৰিছে প্ৰত্যেকজন কলা কুশলী মই কৈছোঁ যে গাড়ী চাদিয়া স্পট বয়ৰ আমাৰ ল'ৰাটোৰ পৰা ড্ৰাইভাৰজনলৈকে আৰু সকলোৰে সপোন এই ছবিখন যাতে এটা পৰ্যায়লৈ যায় আৰু তেওঁলোকৰো নিজৰ নিজৰ কামবিলাক যাতে দৰ্শকে চায় আৰু দৰ্শকে যাতে তেওঁলোকক অনুপ্ৰেৰণা যোগায় আৰু ভাল ভাল কাম কৰি যাব পাৰে সেইকাৰণে মই এটা কথাই ক'ব পাৰোঁ যে এই ছবিখন ইম'শ্যনেল বহুতে ভাবিছে যে একশ্যন ধৰ্মী ছবি আচলতে একশ্যন হওক গান হওক এইবিলাক এটা পাৰ্ট ছবিখনৰ এটা ইম'শ্যনেল ষ্টৰি গৈ থাকিব আৰু বহুত বছৰ বিৰতিৰ পিছত মিডলা বাইদেউ আকৌ পুনৰ উভতি আহিছে অসমীয়া ছবিৰ যিটো যাৰ নামেই অসমীয়া ছবিৰ পৰিচয় যাৰ অভিনয় চাই পেলাই আমি অভিনয় কৰিব শিকিছোঁ সেই মিডলা বাইদেউ আহিছে আৰু বিভিন্ন ধৰণৰ ইয়াৰ নবীন প্ৰবীণ অভিনেতা অভিনেতা কাম কৰিছে আৰু জুবিন গাৰ্গৰ মোৰ মাজত এটা যিটো হিয়াদিয়ানিয়াৰ পৰা আমি একেলগে বহুত বছৰ কাম কৰোঁ আৰু এতিয়াও সেই ৰাঘৱতে আমি একেলগে কাম কৰোঁ যতীন জুবিনৰ জ্যোতি বুলি কৈছিলে আপুনি ইয়াৰ আগতে হয় মই এটা কথা কওঁ এবাৰ খালি এজন মানুহ নাই আমাৰ মাজত জুবিন জ্যোতিন আৰু মুনি আমি তিনিজনে হিয়াদিয়ানিৰ পৰা একেলগে কাম কৰিছিলোঁ ৰত্নাকৰৰ নামটো দিওঁতে ভাইমণ্ডাই আছিল তেওঁ আমাৰ মাজত নাই সেইকাৰণে কিবা এটা কাৰণে চাগে ৰত্নাকৰ আৰু ৰাঘৱ একেই আৰ আৰ হৈ গৈছে চাগে নাজানো ভাইমণ্ডাই কোনোবা এটা গুণত ক'ৰপৰা চাগে আশীৰ্বাদ দিছে আৰু মই এটা কথাই কওঁ এই ছবিখনত প্ৰত্যেকজন শিল্পী টেকনিচিয়ান হওক কলা কুশলী হওক নিজৰ নিজৰ কাম সুন্দৰভাৱে কৰিছে চিনেমাখন চাই কেনেকুৱা পাব সাংঘাতিক এটা নাৰ্ভাছনেছো আহি আছে কিন্তু বিশ্বাস মহাদেৱৰ নগৰী মহাভৈৰৱ বাবাই আমাক সেইখিনি আশীৰ্বাদ দিব মোৰ বিশ্বাস আছে যিহেতু তেজপুৰৰ পৰা আশীৰ্বাদ লৈ ওলাই যাম গতিকে ৰাঘৱ ছুপাৰহিট হ'বই এবাৰ আশীৰ্বাদ এটা দিয়ক হাত চাপৰি বজাই পেলাই ৰাঘৱ চাওক 27 তাৰিখে ৰিলিজ হ'ব 27 পিছত খবলৈ চাওক আৰু ভাল পাব আৰু কি ক'ম বেছি কথা নকওঁ ছবিখন চাই লওক